নমস্কাৰ কাৰেণ্ট এফেয়াৰ্ছৰ ক্ষেত্ৰত আমাক মাজে মাজে কিছুমান ষ্টেটুটৰী ৱাৰ্নিং লাগে আমাক কিছুমান ৰিমাইণ্ডাৰ লাগে কেনেকুৱা ৰিমাইণ্ডাৰ লাগে আমি ধৰক কাৰেণ্ট এফেয়াৰ্ছ যেতিয়া পঢ়া আৰম্ভ কৰোঁ আমাৰ মানে উদ্দেশ্যটো ক্লিয়াৰ থাকে যে পৰীক্ষাৰ কাৰণে পঢ়ি আছোঁ যেটো বস্তু পঢ়িছোঁ সেইটোত সদায় এটা বেক অফ দ্য মাইণ্ড এইটো থাকিব লাগিব যে মই এইটো ক'ত লগাম কেনেকৈ কৰিম তেনেস্থলত কি হয় তাৰপিছত যেতিয়া লাহে লাহে আমি কৰি থাকোঁ টপিকছবিলাক আহি থাকে তেতিয়া আমাৰ বস্তুটো মনটনি এটা আহে আমি হয়তো টপিকটো জাষ্ট শেষ কৰিব লাগে আজি কি আহিলে আজি এই 4টা টপিক আহিলে এই 3টা টপিক আহিলে 6টা টপিক আহিলে এনেকৈ এফালৰ পৰা শেষ কৰোঁ মেকানিকেলি তাৰপিছত আমি উদ্দেশ্যটো পাহৰি যাওঁ তাৰপিছত কি হয় অলপ হেৰি পিছত আমাৰ ইণ্টাৰেষ্ট হেৰাই যায় বা টাইম গেপ এটা আহি যায় যিটো কাৰণে আমাৰ ইউটিলিটিটো কমি যায় সময় একেই আছে এনাৰ্জিও আপোনালোকৰ একেই আছে কিন্তু আপুনি যদি সেইটো সময় আৰু এনাৰ্জিক প্ৰপাৰ ডাইৰেকশ্যন নিদিয়ে তেতিয়াহ'লে এই কষ্ট কৰাৰ কোনো লাভ নাই সময় ৱেষ্ট কৰি আছে সদায় প্ৰত্যেকটো কাৰেণ্ট এফেয়াৰ্ছ টপিক যিকোনো পঢ়োঁতে মনত প্ৰশ্ন কিছুমান সুধি থাকিব লেজি হৈ নাযাব ইণ্টেলেকচুৱেলি লেজি নহ'ব একেবাৰে সুধিব এইটো মই ক'ত লগাম ক'ত কামত আহিব এইটো সেই দুটা কুৱেশ্যন যেতিয়ালৈকে মাইণ্ডত ক্লিয়াৰ নহয় তেতিয়ালৈকে সেই টপিকটো আপুনি কেতিয়াও অন্তৰ্নিহিত কৰিব নোৱাৰে আমি পৰীক্ষা পাছ কৰিবলৈ কৰি আছোঁ এনেইটো পণ্ডিত হ'বলৈ কৰা নাই চ' আহক আৰম্ভ কৰোঁ আজি 29 জানুৱাৰীৰ কাৰেণ্ট এফেয়াৰ্ছ এনালিচিছ আজিৰ যিটো প্ৰথম নিউজ হৈছে এইটো এটা পাব্লিক হেল্থ ক্ৰাইচিছ ৰিলেটেড এতিয়া নিউজ এইটো কাৰণে আছে যে এটা বেমাৰ এটা গিলেন বাৰ চিণ্ড্ৰম বুলি কমন নহয় ৰেয়াৰে হয় বাট দিছ ইজ নট দ্য ফাৰ্ষ্ট টাইম ইণ্ডিয়াত ডিটেক্ট হৈছে দুটা কথাৰ কাৰণে ইম্পৰ্টেণ্ট হয় এক নম্বৰ কথা পুনেৰ নিচিনা ইমান এডভান্স চহৰ এখনত হৈছে পুনেটো ভাৰতৰ এখন আগশাৰীৰ চহৰৰ ভিতৰত ধৰা যায় তেনেকুৱা এখন চহৰত য'ত এইটো এক্সপেক্টেড যে বেছিক লিভিং ষ্টেণ্ডাৰ্ড বেছিক চিভিক এমিনিটিজ এটা স্তৰৰ থাকিব তেনেস্থলত এনেকুৱা এটা বেক্টেৰিয়া বেছড বেমাৰ এটা যিটোৰ ধৰক মূলতে কাৰণটো হৈছে কণ্টামিনেটেড ফুড এণ্ড ৱাটাৰ তাৰ পৰা এইটো আহে চ' তেনেস্থলত হোৱাট ডাজ ইট টেল এবাউট দ্য বিগ পিকচাৰ অফ পাব্লিক হেল্থ কেয়াৰ এণ্ড চিভিক ফেচিলিটিজ ইন গ্ৰেটাৰ পাৰ্ট অফ ইণ্ডিয়া তাৰমানে ইট ইজ ৰিয়েলি এ চিৰিয়াছ ইছ্যু যে পুনেৰ নিচিনা চহৰত এইটো কথা হৈছে চ' that is why this news makes to the analysis 100 suspected cases ইমান লিথেল নহয় এজন যদিও ঢুকাইছে আনফৰ্চুনেটলি অট'মেটিক ঠিক হয় বাট ইম্পৰ্টেণ্ট কথা কি প্ৰিভেণ্টেবল হয় উইথ প্ৰপাৰ কেয়াৰ এণ্ড হাইজিন এতিয়া ইট ইজ এন এফ্ৰণ্ট অৰ ইউ কেন চে ইট পুটছ এ কুৱেশ্যন মাৰ্ক অন দ্য ইউ কেন চে মিউনিচিপালিটিজ অন দ্য পাব্লিক হেল্থ কেয়াৰ চিষ্টেম অফ পুনে চ' that is why it becomes important ইয়াত যেটো ব্যাকটেৰিয়া হয় এটো হয় কেম্পিলোবেক্টাৰ জেজুনি আহাটো সম্ভাৱনা নাই বাট কেতিয়াবা কি হয় মেট্ছা ফলিঙত কোনটো বেমাৰ ব্যাকটেৰিয়েল হয় ভাইৰেল হয় সেইটো আহিব পাৰে সো এটো এটা ব্যাকটেৰিয়েল বেমাৰ যেহেতু মাজতে আৰু আমাৰ কিবা কিবি বেমাৰ ওলাইছিল ন HMPV হেতুটো ভাইৰেল হয় সো তেনেকে কোনটো ব্যাকটেৰিয়েল বেমাৰ কোনটো ভাইৰাছৰ পৰা আহিছে কোনটো প্ৰটোজোৱাৰ পৰা আহিছে পেৰাসাইটৰ পৰা কি আহিছে এনেকুৱা টাইপ কিটা মেট্ছা ফলিং দ্বিতীয় পৰা হেতু পাৰ্সপেক্টিভত এটো ইম্পৰ্টেন্ট হয় বেমাৰটো অটোইমিউন বেমাৰ হয় মানে আপোনাৰ ইমিউন সিস্টেমত এটেক কৰে অটোইমিউন বেমাৰ মানে কি যেতিয়া আপোনাৰ বডিৰ ডিফেন্সিভ মেকানিজম যেটোক অটো ইমিউন সিস্টেম বুলি কয় হেতুৱে যদি আপোনাৰ এগেইনষ্টে গুচি যায় তেতিয়া হেতুক অটোইমিউন বেমাৰ বুলি কয় ক্লাসিক এক্সাম্পল আপোনাৰ ডায়াবেটিছ হলে মানুহৰ কি হয় আপোনাৰ ইমিউন সিস্টেমটো আপোনাৰ বডিৰ পেনক্ৰিয়াছক এটেক কৰে পেনক্ৰিয়াছৰ যেটো ইনসুলিন প্ৰডাকচন কেপাসিটি হেতু নাইকে হৈ যায় বা কমি যায় তেনেকুৱা ধৰক আৰ্থ্ৰাইটিছৰ ক্ষেত্ৰতো এনেকুৱা হয় বডিৰ ইমিউন সিস্টেমে আপোনাৰ এগেইনষ্টে ফাইট কৰে মানে ইউৰ ওন ডিফেন্সেছ বিকাম ইউৰ ওন এনিমি Frankenstein type হৈ যায় so that is why this is important এটা আমি লাৰ্জাৰ পাব্লিক হেল্থ ৰেসপন্স বা পাব্লিক হেল্থৰ সিনাৰিওটো চাওঁ so obviously they are trying to address it through collecting water samples surveillance এইবিলাক বহাইছে but yeah it also illustrates how you are constrained by resources constrained by your fragile urban systems so it's a warning it's a forewarning for India and for other countries like India the বাকালাপ কাইলে যদি আকৌ কোভিডৰ নিচিনা এনেকুৱা ব্যাকটেৰিয়েল ইনফেকচনৰ বেমাৰ এটা আহি যায় যেটো অবভিয়াসলি প্ৰিভেন্টেবল বাট লেক অফ প্ৰিপেয়াৰনেছ বা লেক অফ ফেচিলিটিজৰ কাৰণে যদি বহুত প্ৰিভেন্টেবল ডেথ হয় দেন ইট উইল বি ৰিয়েলি এন আনবিয়াৰেবল এন আনফৰ্চুনেট লছ নেক্সট নিউজ ভেৰি ইম্পৰ্টেণ্ট ছ'চিয়েল ছেক্টৰত এইটো স্কিম এইটো এটা ৰিপৰ্ট হয় ASER ৰিপৰ্ট বুলি কয় এনুৱেল ষ্টেটাছ অফ এডুকেশ্যন ৰিপৰ্ট কোনে উলিয়াই প্ৰথম বুলি এটা এনজিঅ উলিয়াই 2005 ৰ পৰা উলিয়াই আহিছে তিনটা উদ্দেশ্য বা তিনটা মেইন টাৰ্গেট ইউ কেন সে টাৰ্গেট ৰাখি পেলাই তেওঁলোকে উলিয়াই
প্ৰথমটো হৈছে এনৰোলমেণ্ট, যে হোৱাট ইজ দ্য ষ্টেটাছ অফ এনৰোলমেণ্ট। মন কৰিবলগীয়া কথা এইটো যে এইটো আৰ্বান ইণ্ডিয়াৰ কাৰণে নহয়, এইটো ৰুৰেল ইণ্ডিয়াৰ কাৰণে হয়, ৰুৰেল ভিলেজেছ বা ৰুৰেল ডিষ্ট্ৰিক্টছবিলাকত যায়, ৰুৰেল এৰিয়াত যায়। আৰু ছেকেণ্ড কথা, এইটো হাউচ হোল্ড ছাৰ্ভে হয়, মানে স্কুলত গৈ পেলাই ছাৰ্ভে নকৰে, হাউচ হোল্ডবিলাকত যায়। তাৰ কাৰণটো কি? কাৰণটো এইটো যে স্কুলত গ'লেতো হয়তো স্কুলৰ পৰা যিখিনি ড্ৰপ আউট হৈছে বা যোনে স্কুলত কেতিয়াও অহাও নাই, তেওঁলোকৰ তাত ডাটা নাপাব। এই ছাৰ্ভেটোৰ থ্ৰুদি আমি 3 পৰা 16 বছৰৰ ভিতৰত যিখিনি ল'ৰা ছোৱালী আছে আমাৰ, তেওঁলোকে যিখিনি এডুকেশ্যনেল এটেইনমেণ্ট হৈছে নে নাই বা তেওঁলোকে কোনটো ষ্টেজত আছে সেইটো গম পাব পৰা এটা ইউ কেন চে এণ্ডিভাৰ। এইটো ক্ষেত্ৰত এতিয়া প্ৰথম মই কথাটো ক'লোঁ এনৰোলমেণ্ট আমি গম পাওঁ। ছেকেণ্ড কথা আমি গম পাওঁ লাৰ্ণিং আউটকামছ, মানে সঁচাকৈ কিমান শিকিছে। আৰু 3 নম্বৰ কথাটো আজিকালি নতুনকৈ এড হৈছে যে ডিজিটেল স্কিলছ কিমান আছে বা ডিজিটেল স্কিলছ কিমান একচেচিবল আৰু সিহঁতৰ কিমান একুৱায়াৰ কৰিছে, সেই 3টা কথা আমি এইটো ছাৰ্ভেত গম পাওঁ। গোটেই নেশ্যন ৱাইড ছাৰ্ভে হৈছে, ছিগনিফিকেণ্ট গেইনছ হৈছে, এইটো এটা ভাল খবৰ। দেয়াৰ হেজ বিন ছিগনিফিকেণ্ট গেইনছ উইথ ৰেচপেক্ট টু ফাউণ্ডেশ্যনেল স্কিলছ। চ' ফাউণ্ডেশ্যনেল স্কিলছ মানে আমাৰ বেছিক লিটাৰেচি, বেছিক ৰিডিং এণ্ড এৰিথমেটিক, এইটো এটা টেষ্ট কৰে, খুব বেছিক লেভেল অফ এৰিথমেটিক দিয়ে, বেছিক লেভেল অফ ৰিডিং দিয়ে। অকণমান আমি অকণমান যদি আমি ইউ কেন চে হেৰিকৈ চাওঁ, ডিটেইলছত চাওঁ, মই মেইন নোটছত গোটেইখিনি বস্তুৱে দিছোঁ, মানে ৰিপৰ্টৰ যিখিনি আপোনাৰ পৰীক্ষাৰ পইণ্ট অফ ভিউৰ পৰা 2টামান মানে এছেছমেণ্ট লৈ পেলাই ডাটাটো দিছোঁ। চ' তাতে আমি চালে গম পাওঁ যে এটাটো এনৰোলমেণ্টৰ ক্ষেত্ৰত কৈছোঁ যে প্ৰপৰ্শ্যন অফ ৰুৰেল চিলড্ৰেন অফ এজ 3 who are enrolled that has increased to 77%. Again, এইটো আমি মাজতে আৰু এটা ডাটা লৈছিলোঁ UDISE বুলি, UDISC, যিটো ডিষ্ট্ৰিক্ট স্কুল এডুকেশ্যনৰ ডাটা, গভৰ্ণমেণ্ট ডাটা। সেইটোৰ লগতো অকণমান বস্তুটো কোৰ্ডিনেট কৰি চাব লাগিব, কাৰণ সেইটোৰ ডাটাটো ভাল পিকচাৰ এটা দেখুওৱা নাছিলে, বাট ষ্টিল 77% ইজ এ গুড নাম্বাৰ, ইট ইজ এন ইম্প্ৰুভমেণ্ট মোৰ ইম্পৰ্টেণ্টলি। ছেকেণ্ড কথা, এই ক'ভিডৰ সময়ত এটা লাৰ্ণিং ডিপ এটা হৈছিল, লাৰ্ণিং ডিপটো এতিয়া প্ৰি পেণ্ডেমিক লেভেললৈ ৰিকভাৰ হৈছে, ইনফেক্ট বেটাৰ হৈছে কিছুমান ক্ষেত্ৰত। আৰু তাতকৈও ভাল লগা কথা কি, আমাৰ গাঁও অঞ্চলৰ তাতো প্ৰাইভেট স্কুল আছে, গভৰ্ণমেণ্ট স্কুলছ আছে, গভৰ্ণমেণ্ট স্কুলছৰ পাৰফৰ্মেঞ্চ বেছি ভাল কম্পেয়াৰ্ড টু প্ৰাইভেট স্কুলছ। সেইটো ফাৰ্ডাৰ এনালাইজ কৰিবলৈ আমি 2টা ষ্টাডি কৰিম, 2টা ডাটা ল'ম, ডাটা ছেট ল'ম। এটা ক্লাছ 5ৰ ৰিডিং এবিলিটি এণ্ড এৰিথমেটিক আৰু ক্লাছ 3ৰ ল'ম। চ' ক্লাছ 5ৰ ডাটা মতে যে তেওঁলোকে কি কৰিছে, ক্লাছ 5ৰ ল'ৰা ছোৱালীক ক্লাছ 2ৰ কিতাপ পঢ়িব দিছে, তেতিয়া পাইছে যে এৰাউণ্ড 44% ইন গভৰ্ণমেণ্ট স্কুল এণ্ড 65% ইন প্ৰাইভেট স্কুল ৱেৰ এবল টু ৰিড ইট ইন 2018। তাৰপিছত ক'ভিড অহাৰ লগে লগে এইটো নাম্বাৰ ডিপ হ'ল, তাৰপিছত এতিয়া আকৌ এইটো ৰিকভাৰ হ'ল। বাট ইউ কেন চি গভৰ্ণমেণ্ট স্কুলৰ ৰিকভাৰীটো 6.3 পইণ্টছ ৰিকভাৰ হৈছে, বাট প্ৰাইভেট স্কুলত ইমান হৈছে, মানে গভৰ্ণমেণ্ট স্কুল আৰ ডুইং বেটাৰ এট ৰিকভাৰিং ফ্ৰম ক'ভিড। চিমিলাৰলি আৰু এটা ডাটা যদি আমি চাওঁ, এৰিথমেটিক এবিলিটি, এইটোত আকৌ কি কৰিছে, সিহঁতক ডিভিজন কৰিব দিছে ক্লাছ 5ৰ ল'ৰা ছোৱালীক। চ' 3 নম্বৰ ডিভিজন কৰিব দিছে। সেইটোৰ ক্ষেত্ৰতো এগেইন 2018ৰ ডাটা আছিলে, গভৰ্ণমেণ্ট স্কুলত 22%ে পাৰিছিল ক্লাছ 5ত। এতিয়া অকণমান ডিপলি চালে গম পাওঁ এইটো ইমানো ফূৰ্তি কৰিবলগীয়া কথা নহয় যে অকল 22%হে পাৰিছিল, বা এতিয়া আমি 26% হৈছোঁ। তাৰমানে উল্টাকৈ যদি আমি চাওঁ, তাৰমানে 73%ে এতিয়াও নোৱাৰে, সেইটো এটা ডাঙৰ কথা। কিন্তু এটলিষ্ট উই আৰ ৰিকভাৰিং। 2022ত এটা ডিপ হৈছিলে, তাৰ পৰা এগেইন উই আৰ ৰিকভাৰিং। চ' ডেট ইজ ৱাই ইট ইজ এ গুড চাইন, বাট ইট ইজ এ জাষ্ট দ্য বিগিনিং অফ দ্য ইউ কেন চে গ্ৰ'থ ট্ৰেজেক্টৰী। চিমিলাৰলি ক্লাছ 3ৰো এটা ডাটা আছে ৰিডিঙৰ ক্ষেত্ৰত, তাতো এগেইন ক্লাছ 2ৰ কিতাপ দিছিল। চ' তাতে দেখা পাইছিল যে এৰাউণ্ড 23%ে পাৰিছে এতিয়া, আগতে ডাটাটো 16% আছিলে। এইখিনি মই মেইন নোটছত আপোনালোকক দিছোঁ। এতিয়া কথাটো আহিব, হোৱাট আৰ দ্য ড্ৰাইভাৰ্ছ অফ দিছ ৰিকভাৰী। ড্ৰাইভাৰ্ছ অফ দিছ ৰিকভাৰীৰ ক্ষেত্ৰত ক'বলৈ গ'লে আমি এইকেইদিনত আপোনালোকে বা লাষ্ট 4-5 বছৰত যিখিনি এডুকেশ্যনৰ ক্ষেত্ৰত মেজৰ ইউ কেন চে ড্ৰাইভাৰ্ছ আছিল, কি আছিল? মনত পৰে আমাৰ সমগ্ৰ শিক্ষা অভিযানৰ কথা। গোটেই মানে প্ৰাইমেৰীৰ পৰা বা একদম ফাউণ্ডেশ্যনেল লেভেলৰ পৰা, মানে ক্লাছ 3 বছৰৰ পৰা 18 বছৰলৈকে গোটেই এটা আমব্ৰেলা স্কিমৰ আণ্ডাৰত আনিছে। সেইটো এটা ভাল ইনিচিয়েটিভ। তাৰ উপৰিও পলিচি লেভেলত যিটো নেশ্যনেল এডুকেশ্যন পলিচি, চ' ডেট ইজ NEP ইজ 2020, তাতে ইম্পৰ্টেণ্ট কথাটো কি, হোৱাট ইজ দ্য লিংক বিটুইন NEP এণ্ড প্ৰথম NGO আৰু যিটো ASER ৰিপৰ্ট। NEPৰ একদম ফ'কাছ কৰিছে আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ ওপৰত, যিটোক ফাংচনেল লিটাৰেচি এণ্ড নিউমাৰেচি বুলিও কয়। চ'
তাতো এইটো ৰেকগনাইজ কৰিছে যে ল'ৰা ছোৱালী স্কুল অহাৰ আগৰ পৰাই স্কুলৰ কাৰণে প্ৰিপেয়াৰ্ড বা সেই ফেজটোত মানে 3 পৰা 6 বছৰ বয়সতে যথেষ্টখিনি তেওঁলোকৰ ইণ্টাৰভেনশ্যন আমি কৰিব লাগিব চ' সেইটোৰ লগত সংগতি ৰাখি যিবিলাক ডেভেলপমেণ্ট হৈছে এতিয়া আপুনি গাঁৱৰ স্কুল এখনত গ'লে আজিকালি আগৰ নিচিনা দেখা নাপায় এতিয়া হয়তো মানে টিচাৰ ট্ৰেইনিঙৰ ওপৰত এমফেচিছ আছে উইথ ৰেচপেক্ট টু FLN কোৰ্চেছ চ' ইউ কেন চি দিছ চেঞ্জেছ ইন দ্য গ্ৰাউণ্ড চ' সেইটোৰ আউটকামো এইটো দেখা পাইছোঁ আমি যে এনৰলমেণ্ট বাঢ়িছে বা learning outcomes are getting better. So, you can say this is a booster to the fact that government has rightly recognized, maybe for the first time, say functional literacy and numeracy is such an important element. So, school bilakot ki hoy টিচাৰৰ এটা ডিলেমা থাকে যে আমি কি পঢ়াওঁ তাতে এটা মেজৰ কণ্ট্ৰাডিকশ্যন হৈছে চিলেবাছ কমপ্লিট কৰোঁ নে নাই বেছিক ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচিত ফ'কাছ কৰোঁ কাৰণ এইটোত আপোনালোকে এটা কথা মন কৰিছে ক্লাছ 5ৰ ল'ৰা ছোৱালীয়ে ক্লাছ 2ৰ পৰা নাই মানে এটা মেজৰ লাৰ্ণিং গেপ এটা আছে এই লাৰ্ণিং গেপটো ফুলফিল কৰিবলৈ অকল চিলেবাছত থাকিলে নহ'ব তেওঁলোকৰ যিখিনি লেক হৈ গ'ল যিবিলাক ব্ৰিজ কৰ্চেছ কিছুমান জেনেৰেট কৰিব লাগিব তেনেস্থলত আৰ দ্য টিচাৰ্ছ ডুইং ইট অৰ আৰ দে বিং গিভেন দ্য স্পেচ চ' ইয়াততো পলিচিটোততো সেইটো স্পেচ দিছেই কাৰণ পলিচিটোত এইটো কথা কৈছে তাৰ উপৰিও আৰু এটা স্কিম মাজতে আহিছে নিপুণ ভাৰত বুলি নিপুণ ভাৰতৰতো মেইন ফ'কাছটোৱে 3 পৰা আপোনাৰ 8 বছৰীয়া ল'ৰা ছোৱালী ক্লাছ 3লৈকে ল'ৰা ছোৱালীবিলাকৰ ওপৰত যাতে সিহঁতি ফাংচনেল লিটাৰেচি এণ্ড নিউমাৰেচি থাকে ত' তাৰমানে কি আমি in a way government is creating the atmosphere the ecosystem to support the teacher যে অকল ল'ৰা ছোৱালীক পাছ কৰাই থাকিলে নহ'ব বাট অকল ল'ৰা ছোৱালীক চিলেবাছ কমপ্লিশ্যনৰ কথা ক'লে নহ'ব তেওঁলোকে একচুৱেলি লাৰ্ণিং আউটকামছ তেওঁলোকৰ আহিছেনে নাই যিটো থাকিব লাগে তেওঁলোকৰ ফাংচনেল লিটাৰেচি এণ্ড নিউমাৰেচি আহিছেনে নাই চ' that actually makes lot of clarity with respect to policy so it's a very good step in that regard so গভৰ্ণমেণ্টৰ এই ছাপৰ্ট ছিষ্টেমটোৱেও এইটো বুষ্ট কৰিছে এইটো কথা ASER ৰিপৰ্টত কৈছে So that is the big thing with regard to this. But yeah, there are issues, challenges to আছে learning gaps কথা কৈছোঁ আৰু stark এটা ডাটা আছে যিটো মই হাইলাইট কৰি দিছোঁ মেইন নোটছত in spite of the progress still মানে take a moment, take a pause and listen 30% of children across ages still cannot read a class 2 textbook. Just think and let it process, let it go in. Class 2 কিতাপ পঢ়িব নোৱাৰে 30% ষ্টুডেণ্টে যিমান ষ্টুডেণ্ট আছে across ages তাত মানে এইটো কোৱা নাই ক্লাছ 5, 6, 7 এনে কোৱা নাই so there is a lot to be done still it's a good thing good beginning you can say next is regarding the there was a statement or you can say address by the Chief Justice of India Sanjeev Khanna তেওঁ মানে এইবাৰটো 75 years of Supreme Court so সেইটোৰ অকেজনত ডায়মণ্ড জুবিলি চেলিব্ৰেশ্যনৰ অকেজনত তেওঁ কিছুমান কথা উল্লেখ কৰিছে মেজৰ কথা উল্লেখ কৰিছে তেওঁ 3টা চেলেঞ্জৰ কথা কৈছে সুপ্ৰিম কোৰ্টৰ জাষ্টিচ ডেলিভাৰীৰ ক্ষেত্ৰত কাৰণ বেছিক মিছনটো সেইটোৱে যে টু মেক জাষ্টিচ accessible to make justice available to make justice affordable so এইকেইটা কৰিবলৈ যাওঁতে 3টা মেজৰ চেলেঞ্জৰ কথা কৈছে প্ৰথম চেলেঞ্জটো কৈছে যে পেণ্ডেঞ্চিৰ কথাটো আমি বহু প্লেটফৰ্মত শুনা পাওঁ দ্য নাম্বাৰ অফ কেছেছ পেণ্ডিং ইন লোৱাৰ কোৰ্টছ ইন হায়াৰ কোৰ্টছ এণ্ড ইন দ্য সুপ্ৰিম কোৰ্ট যথেষ্ট দ্য এমাউণ্ট ইজ হিউজ এণ্ড ইট ইজ ইম্পেক্টিং ডেলিভাৰী অফ জাষ্টিছ ছেকেণ্ড কথা কৈছে এফৰ্ডেবিলিটি এতিয়া ধৰক আমাৰ পাৰ্ট 3 অফ দ্য কনষ্টিটিউশ্যন টেলছ ডেট মানে তাত যিটো আৰ্টিকল 32 আছে যদি আমাৰ ফাণ্ডামেণ্টেল ৰাইট ভংগ হয় দেন উই কেন ডিৰেক্টলি গো টু দ্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া বাট ইজ ইট প্ৰেক্টিকেল কেন উই এফৰ্ড এ লয়াৰ ইন দ্য সুপ্ৰিম কোৰ্ট maybe you and I may make it out somehow but for a common man it is beyond imagination so affordability কথা rightly point out কৰিছে আৰু থাৰ্ড আৰু most importantly তেওঁ কথা কৈছে যিটো falsehood that prevails in the justice system যে মানে যিটো bogus কিছুমান মানুহ থাকে মিছলিডিং মানুহ থাকে যোনে জাষ্টিচ ডেলিভাৰীটোক মানে মেয়াৰ পাক লগাই জেলেপি নিচিনা পাক লগাই মানুহৰ গোটেই জীৱন ধ্বংস কৰি দিয়ে চ' ডেট ইজ আনাডাৰ বিগ চেলেঞ্জ চ' এই 3টা কথা তেওঁ হাইলাইট কৰিছে ইয়াৰ উপৰিও যিহেতু 75 years হৈছে চ' ইট গিভছ আছ দ্য অপৰচুনিটি টু লুক ইন টু চাৰ্টেন লেণ্ডমাৰ্ক কেছেছ অৰ লেণ্ডমাৰ্ক এচিভমেণ্টছ অফ সুপ্ৰিম কোৰ্ট সেইটো ৰিগাৰ্ডত তেওঁ এইটো কথা কৈছে ধৰক ইলেক্টৰেল ডেমক্ৰেচিৰ ক্ষেত্ৰত আমাৰ ৰিচেণ্টলি ধৰক এতিয়া 2017ৰ যিটো কেছ আছিলে ৰিগাৰ্ডিং ইলেক্ট্ৰনিক বণ্ডছ ইলেক্টৰেল বণ্ড স্কিম ইলেক্ট্ৰনিক নহয় ইলেক্টৰেল বণ্ড স্কিম লৈ পেলাই যিটো আছিলে
সেইটোতো আনকনষ্টিটিউচনেল কৈছিল চ' সেইটো এটা লেণ্ডমাৰ্ক আছে কিয় আনকনষ্টিটিউচনেল কৈছিল বিকজ ইট এফেক্টছ পিপলছ ৰাইট টু ইনফৰমেশ্যন এট দ্য ফাউণ্ডেশ্যনেল লেভেল চ' সেইটো এটা ইউ কেন চে ইট সুপ্ৰিম কোৰ্ট আপহোল্ডছ দ্য ৰাইটছ অফ দ্য পিপল চিমিলাৰলি ধৰক জেণ্ডাৰ ইকুৱেলিটিৰ ক্ষেত্ৰতো বহুতেই আছে এতিয়া আমি নৱতেজ সিং জোহৰৰ কথা ক'ব পাৰোঁ নালছা জাজমেণ্টৰ কথা ক'ব পাৰোঁ ট্ৰেন্সজেণ্ডাৰ ৰাইটছৰ ক্ষেত্ৰত বা জোচেফ শ্বাইন কেছটোৰ কথা ক'ব পাৰোঁ য'ত এডাল্ট্ৰি ইজ ডিক্ৰিমিনেলাইজড এনেকুৱা বহুত এক্সাম্পলছ আছে জেণ্ডাৰৰ ক্ষেত্ৰত তাৰপিছত ধৰক এইবিলাক আপোনাৰ ইকনমিক জাষ্টিছৰ ক্ষেত্ৰত বা ইন এ ৱে টু ফেচিলিটেট দ্য স্মুথ কণ্ডাক্ট অফ ইকনমিক এক্টিভিটিজ ইন দ্য কাণ্ট্ৰি সেইটোৰ ক্ষেত্ৰতো ধৰক আৰ্বিট্ৰেশ্যনৰ ক্ষেত্ৰত যিবিলাক ষ্টেপছ লৈছে আপোনাৰ এইবিলাক আছে আমাৰ ইউ কেন চে কোম্পানী ল'ৰ ক্ষেত্ৰত হয় তাৰপৰা ADRৰ ক্ষেত্ৰত হয় অল দিছ থিংছ আৰ ইম্পৰ্টেণ্ট ডেভেলপমেণ্টছ ডিজিটেল ৰাইটছৰ ক্ষেত্ৰতো আছে প্ৰাইভেচি অভিয়াছলি উই অল ন' পুট দ্য স্বামী জাজমেণ্ট চ' অল দিছ থিংছ আৰ quite important. Affirmative action, latest 103rd amendment যিটো আছিলে constitution which grants this economic you can say which addresses the economic inequality. So hetu eta you can say it's a radical step by Supreme Court of upholding the 103rd amendment. So all these things are important. Tate teo CJI teo nijor vision to kotha koise je justice must be both practical and principled. Principled hobo lagibo, it should be based on principles, but it should also be practical. Practically hetu executable hobo lagibo. Eta dhorok environment justice or khetrot kisuman eta newsot amar ahi thake yat heri hoise na nai amar ei কি হলংগাপাৰ ৱাইল্ড লাইফ চেঞ্চুৰীৰ কথাটো নিউজত আছিলে তাত মাইনিং দিয়া নাই সৰি মাইনিং এলাউ কৰিছে এক্সপ্লৰেটৰী মাইনিং ৱেৰ ইজ অন দ্য আদাৰ হেণ্ড আজি আমি নিউজত পালোঁ তামিলনাডুত টাংষ্টেন মাইনিং এটা ইমিডিয়েটলি এলাউ কৰা নাই বা গভৰ্ণমেণ্টে সেইটো হেজ বেক ট্ৰেক্ট চ' আৰ দে ফলোয়িং দ্য ছেইম প্ৰিন্সিপলছ ইট ইজ আপ টু ডিবেট ISRO's next big leap 100 মাৰিলে ইছৰোৱে বিৰাট ডাঙৰ এটা এনেকুৱা 100টো হোৱা নাই চাগে কাৰো these are the OGs of ISRO বিক্ৰম সাৰাভাই এণ্ড হোমি ভাবা চাইছে চাগে আপোনালোকে ৰকেট বয়জ these are the original rocket boys so এই 100 লঞ্চ হৈ গ'ল 100 লঞ্চটো কিহৰ ওপৰত আগতে সেইটো জানিলোঁ 100 লঞ্চ ইজ এবাউট নেভিগেশ্যন ছেটেলাইটছ তো যিটো ৰকেটত গৈছে সেইটোৰ নামটো হৈছে GSLV F-15 আৰু যিটো ছেটেলাইট গৈছে সেইটোৰ নাম হৈছে NVS-02 কি হৈছিল আমাৰ 2013ত মানে ইণ্ডিয়া ভাবিলে যে আমাৰ এই ৱৰ্ল্ডত যিবিলাক নেভিগেশ্যন ছিষ্টেম আছে এতিয়া ধৰক GPS ৰ কথা জানো GPS মানে কি হয় গ্ল'বেল পজিশ্যনিং ছিষ্টেম এটা গোটেই মানে এটা নেভিগেশ্যন ছিষ্টেম অফ হোম USA তেনেকৈ ধৰক চাইনাৰ আছে বেডো বুলি ৰাছিয়াৰ আছে গ্লোনাছ বুলি ইউৰোপৰো আছে এটা চ' অল দিছ থিংছ আৰ গুড বাট দিজ আৰ ফৰেইন প্লেটফৰ্ম কাইলৈ যদি কিবা কাৰণে যুদ্ধ হয় তেতিয়াহ'লে সিহঁতে যদি নিদিয়ে আমাক তেতিয়াহ'লেতো দিগদাৰ হৈ যাব চ' আমি আগতেই 10 বছৰ আগতে এইটো প্লেন কৰি পেলাই 7টা ছেটেলাইট এনেকৈ 2018লৈ পঠিয়ালোঁ সেইটো IRNSS বুলি কৈছিল পিছত এইটোৰ নামটো নাভিক বুলি কয় নেশ্যনেল কি বুলি কয় সেইটো ফুল ফৰ্মটো নেভিগেশ্যন উইথ ইণ্ডিয়ান কনষ্টেলেশ্যন NAVIC চ' সেইটোৰে এটা ৰিপ্লেচমেণ্ট ছেটেলাইট মাজতে গ'ল NVS-01 য'ত এটা এটমিক ক্লকো গৈছিল এইবাৰো এটমিক ক্লকটো মানে ইটছ দ্য মষ্ট একুৰেট ক্লক ইন দ্য ৱৰ্ল্ড তাৰপিছত NVS-2 হেজ গন নাও that is a step up so obviously we are reinforcing the satellites GPS-তকৈ আমাৰ ইয়াত এইটো বেছি বেটাৰ হয় ইণ্ডিয়াৰ কাৰণে একুৰেচিটো গোটেই ৱৰ্ল্ড কভাৰ নকৰে এৰাউণ্ড 15,000 কিলোমিটাৰ্ছ এৰাউণ্ড ইণ্ডিয়া কভাৰ কৰে বাট মষ্ট ইম্পৰ্টেণ্টলি বহুত ওপৰত থাকে GPS-টো বহুত তলত থাকে চ' সেই পাহাৰ চাহাৰ এইবিলাকে টেৰেইনবিলাকে এফেক্ট কৰে কেতিয়াবা একুৰেচি কেতিয়াবা হয় ন আপোনালোকৰ এতিয়া যেনেকৈ আমাৰ সেই অসম পুলিচ গৈ পেলাই নাগালেণ্ড পাই গ'ল GPS so similarly if it is at a very high level then it's you can say it can overlook the or you can say it can take care of all these roadblocks so it is a important development তাৰ উপৰিও কিছুমান আপোনালোকে জানিব লাগে 100 লঞ্চটো প্ৰথম লঞ্চটো কেতিয়া হৈছিল 1979ত হৈছিল প্ৰথমবাৰ ফাৰ্ষ্ট ছাকচেছফুল লঞ্চ was 1980 ৰোহিণী so এইবিলাক আৰু জেনেৰেল নলেজ হিচাপে পৰীক্ষাত আহিব পাৰে next news is regarding Greenland. Now here in this news about Greenland, Trump is not there thankfully. But news is not good. It's about climate change. কি হৈছে গ্ৰীণলেণ্ডৰ যিবিলাক লেক আছে যিমান মানে পুখুৰী হ্ৰদ আছে বিৰাট প্ৰিষ্টিন বহুত ধুনীয়া থেংকফুলি টুৰিষ্ট গৈ পোৱা নাই এতিয়ালৈকে ইমান বেছি গৈ পোৱা নাই এইটো কাৰণে ইনষ্টাগ্ৰামত নাই যি কি নহওক
দুটা কথা জানিব লাগে আপোনালোকে এটা হৈছে আইডিয়া অফ কাৰ্বন সিঙ্ক আৰু আনটো হৈছে আইডিয়া অফ কাৰ্বন সোর্স কাৰ্বন সিঙ্ক মানে কি এটা ধৰক আমাৰ পৃথিৱীখনত যে মাটি আছে বা গছ গছনি আছে এইবিলাক কাৰ্বন সিঙ্ক হয় মানে কাৰ্বন ফটোসিনথেসিস প্ৰসেসৰ থ্ৰু দি কাৰ্বন ট্ৰেপ হৈ থাকে ইয়াত অক্সিজেন ৰিলিজ কৰে কিন্তু কেতিয়াবা ইয়াত আমি দেখা পাওঁ এটোত কি হৈছে এৰাউণ্ড গ্ৰীনলেণ্ড পাৰ্মানেণ্টলি আইচত থকা কিছুমান ল্যান্ড মানে এৰিয়া আছে পাৰ্মাফ্ৰষ্ট বুলি কয় তাৰ ভিতৰতো বহুত কিবা কিবি আছে আমিতো কোভিডৰ পিছততো এটো ভয় খাওঁ সেইবিলাক কেতিয়াবা গ্লোবেল ওয়াৰ্মিঙত যদি বৰফ গলি পেলাই কি ভাইৰাছ ওলাই যাব পাৰে ঠিক নাই হেতু আজিৰ বিষয় নহয় বাট যেতিয়া গলি গৈছে বা এটা 2022 নিউজত কি কৈছে যে বিকজ অফ লেক অফ মানে ইউ কেন সে বিকজ অফ ওয়ার্ম কন্ডিশন আৰু বৰষুণ হৈছিল আৰু গলি গৈছিল বহুত সো গলি যোৱাৰ কাৰণে কি হ'ল এবিলাক গোটেই লেকত আহি গ'ল সেই পাৰ্মাফ্ৰষ্টত থকা কাৰ্বন সাৰ্বন সব লেকত আহি গ'ল সো যেটো নৰ্মালি যিমানটো হোল্ড কৰে কাৰ্বন ডাই অক্সাইড তাতকৈ বহুত বেছি আহি গ'ল সো হেতু কাৰণে ইট টাৰ্ন গ্ৰীন একচুৱেলি ইট বিকাম মানে এটা পইণ্টৰ পিছত তেতিয়া এমিট কৰা আৰম্ভ কৰিলে সো when it starts to emit তাৰমানে কি ইটস capacity to absorb becomes minus in negative so that is a dangerous sign so that is what it is happening এটা to দিছে ন lakes shifted from sinks to source আৰু আটাইতকৈ মানে ভয় লগা কথাটো হৈছে যে ৰেপিডিটি এনেকুৱা নহয় যে এনেকুৱা নহয় আগতে কি হয় বাট ইট টেক্স এ লং টাইম বাট ইয়াতে আমি দেখা পাইছোঁ যে হিউমেন ইনডিউচ এন্থ্ৰপোজেনিক কজৰ কাৰণে যিটো ৱাৰ্মিং হৈছে সেইটোৱে এনেকুৱা ফেনমেনাবিলাক কৰিছে আমাৰ কাৰ্বন চাইকেলছ আৰ গেটিং এফেক্টেড ইক'চিষ্টেমছ আৰ গেটিং এফেক্টেড আমি কেতিয়া সাৰ পাম we are seeing 350% increase in carbon emissions from lakes বিলাকৰ পৰা কাৰ্বন এমিট হৈ আছে মানে সোর্স সিঙ্ক গৈ পেলাই সোর্স হৈ গৈছে এতিয়া so that is the you can say the scary part about it another study eto eta study e koise another study says that amar jeta land jitu carbon absorb kore that capacity has you can say it collapsed buli koise 2003 pisote to bahut komi goise 2003 par jodi ami compare karo sorry next DeepSeek ako news ase kinu hoy ebar okoman মানে আমি যদিও কৰিছোঁ সৰি এইটো কিয় ইমান নিউজত আছে নে বেচিকেলি কথাটো এইটো দাম কম কাৰণে এইটো কাম ঠিকে আছে দাম কম মানে ইণ্ডিয়ান ষ্টাইল আৰু ইট ইজ ৱৰ্কিং গুড চ' সেইটো কাৰণে এইটো নিউজত আছে DeepSeek এটা চাইনিজ কোম্পানী চাইনাৰ যিটো এইটো লিয়াং ৱেংফেং বুলি এটা মানুহ এটা উলিয়াইছিলে সি অৰিজিনেলি ট্ৰেডিঙত লাভ হ'বৰ কাৰণে উলিয়াইছিলে সি ভাবিছিল যে এইবিলাক ট্ৰেডিং এলগৰিথম টাইপ হ'ব ষ্টক মাৰ্কেট এনালাইচিছবিলাক কৰিব পাৰিব পইচা ইনকাম কৰিব গৈ পেলাই এইটো বেলেগ হৈ গ'লগৈ কথাটো সেইটো হৈ নাথাকিলে তাতকৈ এক্সপাণ্ডেড হৈ গ'ল হোৱাট ইজ দ্য হাইপ এণ্ড হোপলাই এবাউট ইট একচুৱেলি যিটো আমি অলৰেডি পঢ়িছোঁ লাৰ্জ লেংগুৱেজ মডেলৰ কথাটো পঢ়িছোঁ লাৰ্জ লেংগুৱেজ মডেল মানে যিটো দি আমি AI মানে যিটো AI বেচিকেলি লাৰ্জ লেংগুৱেজ মডেলছ আৰু AI আমি ট্ৰেইন কৰোঁ মানে এটা ছফ্টৱেৰ যিটোক আমি ট্ৰেইন কৰি তাক বেছি কেপেবল বনাওঁ চ' আমি কেনেকৈ কেপেবল বনাওঁ আমি ট্ৰেইন কৰিবলৈ আমাক লাগে GPUৰ মালিক কোন জেনছেন হুৱাং এনভিডিয়া এতিয়া জেনছেন হুৱাঙতে এনেকুৱা এটা হাৱা বনাই থৈছে যে লাভ নাই এইবিলাক কৰি ফাউণ্ডেশ্যনেল মডেল বনাই লাভ নাই বহুত পইচা লাগিব অলৰেডি আমি বহুত আগবাঢ়িলোঁ তোমালোকে এতিয়া আৰু আমাকে ফ'ল' কৰা এনেকুৱা এটা এইটো কোম্পানীয়ে কি কৰিলে ৱেৰেজ আপোনাৰ মেটাৰ লামা বুলি যিটো আছে সেইটোত 15,000 মান হাই এণ্ড GPU লাগে ইয়াত ইহঁতে কি কৰিছে ল' লেভেল GPU ইউজ কৰি পেলাই ChatGPT বা লামাতকৈ বেছি বেটাৰ কৰি দিছে তাৰমানে এইটো এটা ডাঙৰ লেচন আমাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থকা সময়টো যে ৰিগাৰ্ডলেছ অফ আমি য'তে নাথাকোঁ কিয় কোনোবাই ক'লেই আমি মানে আমাৰ এবিলিটি নাই বা আমি বেছি পঢ়িব নোৱাৰোঁ বা আমাৰ মানে কনচেনট্ৰেশ্যন নাই এনেকৈ কৈ দিলে আমি পিছ পৰি যাম নেকি নাযাওঁ আমি পিছ কৰি আমিও উইল টেক দ্য ইনস্পিৰেশ্যন ফ্ৰম মিষ্টাৰ ৱেং হয় নাই মিষ্টাৰ লিয়াং এণ্ড ষ্ট্ৰাইভ এতিয়া ইয়াত কি কৰিলে তেওঁ এফিচিয়েঞ্চিৰ কথা ওপৰত গুৰুত্ব দিলে আপোনালোকে এটা কথা মন কৰিব যোনে যিয়ে নকওক ট্ৰেইনিং এ মডেল এইটো ডিটাৰমাইন নহয় যে আমি কিমান ইনফৰমেশ্যন দিছোঁ মডেলটোত কি কোৱালিটি অফ ইনফৰমেশ্যন দিছোঁ সেইটো ইম্পৰ্টেণ্ট হৈ গৈছে সেইটোৱে আমাৰ ইছৰোকো ইউ কেন চে ডিষ্টিংগুইছ কৰে ইন দ্য ৱৰ্ল্ড অফ স্পেচ টেকন'লজি আৰু চিমিলাৰলি DeepSeekকো এতিয়া ডিষ্টিংগুইছ কৰিছে ইন টাৰ্মছ অফ AI টেকন'লজি চ' ডেট ইজ মানে ইটছ ট্ৰেইনিং মেথডলজি ইজ ডিফাৰেণ্ট এতিয়াতো আজি আহি আছে যে US পৰা এতিয়া মানুহে আহিছে ষ্টাডি কৰিবলৈ পূৰা চ' ডেট ইজ দ্য
দ্য মষ্ট ফেচিনেটিং থিং এবাউট ইট গোটেই ইকনমি অফ AI চেঞ্জ কৰি দিব কথাটোৱে এই ডেভেলপমেণ্টটোৱে আৰু এইটো এটা আমাৰ কাৰণে এটা পজিটিভ চাইনো হয় যে ইট গিভছ এ স্পেচ ফৰ মিডল পাৱাৰ্ছ লাইক ইণ্ডিয়া ইউৰোপ অলছ' ফৰ ডেট মেটাৰ বিকজ AI ডেভেলপমেণ্টতো দুটাই প্লেয়াৰ আছে USA এণ্ড চাইনা আৰু মন কৰিবলগীয়া কথা মই মাজতে আপোনাক এদিন কৈছিলোঁ যে বাইডেনৰ সময়তো এই চিপৰ এক্সপৰ্ট লৈ পেলাই দেৰ ইজ ৰেষ্ট্ৰিকশ্যনছ এতিয়াও হাই এণ্ড চিপছ 2027লৈকে কিমান এক্সপৰ্ট কৰিব টু কাণ্ট্ৰিজ লাইক চাইনা ইণ্ডিয়াটো বাদ দিয়ক ইণ্ডিয়ালৈ নপৰে কাৰণ সিহঁতি ভয় কৰে USA ভয় কৰে যে ইণ্ডিয়াই ৰাছিয়া চাছিয়াক দি দিব কিবাকৈ কাৰণ ডিফেন্স পাৰ্টনাৰশ্বিপ আছে চ' চাইনালৈ এইটো অলৰেডি ৰেষ্ট্ৰিক্টেড বাট ৰেষ্ট্ৰিক্টেড এক্সপৰ্টছতে সিহঁতে কিমান কৰিব পাৰিছে চ' ইট শ্ব'জ ইট একচুৱেলি ক্ৰিয়েটছ নিউ এভিনিউজ চ' ডেট ইজ ৱাই DeepSeek is making news because it is sasta but tikau. Thank you.